হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকে জানে অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ভাইৰেল হৈ থকা প্ৰথমগৰাকী অসমীয়া ছোৱালী মানে পাঠিকা নাগাৰা নামৰ যিগৰাকীক আজি অভিশাপ দিলে। হয় অভিশাপ, অভিশাপ আশীৰ্বাদ দিব নাপালেনে? কোনে অভিশাপ দিলে জাননে? সেইগৰাকী হ'ল আমাৰ অসমৰ নাগাৰা নামৰ উপদেষ্টা আৰু অসমৰ ইমূৰৰ পৰা সিমূৰলৈ খলগুনি লগাই আছিল এটা সময়ত যিগৰাকী ব্যক্তিৰ কাৰণে আমাৰ অসমীয়া ৰাইজ পাগল হৈ গৈছিলে, সেইগৰাকী ব্যক্তিয়ে আজি অসমীয়া ছোৱালী এগৰাকীক দিলে অভিশাপ। তেন্তে আহক আপোনালোকক দেখুৱাইছোঁ অকণমান, ভিডিঅ'টো সম্পূৰ্ণ চাব, তেতিয়া সম্পূৰ্ণ বুজাব তেখেতৰ ষ্টেটমেণ্টটি মই সম্পূৰ্ণ আপোনালোকক দেখুৱাম শেষলৈকে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব, লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ছটপট করে ঠিক তেনেদরে ধ্বংসর কথা ঢুকার নাম গাই জনপ্রিয়তা, আমি আজি 56 বছর নাম গাই জনপ্রিয়তা লাভ করবেন ধরল। আর কি কলে কি কলে? ধরপর ছটপট, ধরপর ছটপট। আর পরিসমানাতে 2 বছর বা 2খন নাম গাই ভাইরাল হয়ে গেল, আপনি আজি 56 বছর অসমের ইমূরের পর সিমূরলৈকে খলকনি লগাই দিলে, আপনি ভাইরাল হব নোৱাৰিলে কি কয়? আপনিতো অসমীয়া সমাজের হৃদয়ত, প্রতিজন ব্যক্তির হৃদয়ত সুমাই গল, সেয়াই আছিল ভাইরাল। আপনি বুঝে নাপালে, সেয়াই ভাইরাল আছিল। কারণ অসমৰ ইমূৰ পৰা সিমূৰলৈকে নাগাৰা নাম বুলি ক'লে আপোনাৰ কাৰণে মানুহ পাগল হৈ গৈছিলে, হিল দল ভাঙি ওলাই গৈছিলে, বকা পানী গছকি। আমি জানে আপোনালোকৰ নাম, খাইক আপোনাৰ নাম ভৰালী ডাঙৰীয়া কেনেকৈ চাইছিলোঁ জানে? আপোনাৰ ওচৰৰে ব্যক্তি হয়। পুহ মাঘ মাহৰ দিনত পথাৰেৰে পঢ়ি থাকোঁ 8-9 বজালৈকে, যে সেইফালে আপোনাৰ আৰম্ভ হ'ব, হৈছে যে আহিব আৰু উঠিব ৰামচৰণ ভৰালী ডাঙৰীয়া। ঠিক তেনেকুৱা অৱস্থাত পেণ্ট পিন্ধি কিনে, গামোচা লৈ কিনে, মাথাত গামোচাখন পাগুৰি মাৰি কিনে পথাৰেৰে দৌৰিছিলোঁ জাননে আপোনাক চোৱাৰ কাৰণে। সেই এক আঁঠু পানী বোকা ভাঙি দৌৰি গৈ চেণ্ডেলযোৰ সিপাৰে বান্ধিছিলোঁ আৰু পঢ়াৰ মোৰ ভিতৰত দৰ্জাখন লগাই থৈ গৈছিলোঁ যাতে ঘৰৰ মানুহে জানে যে পঢ়ি আছে। লেম্পটো পাৱাৰটো অলপ কমাই থৈ গৈছিলোঁ, গমেই পোৱা নাছিলে ঘৰে মানে। আকৌ ৰাতিপুৱা পোহৰ হোৱাৰ আগত আহি কিনে ঘৰত সোমাইছিলোঁহি। আৰু আপুনি আজি কয় যে আপুনি ভাইৰেল নাছিল, আপুনি বুজি নাপালে ভাইৰেলৰ অৰ্থটো কি? আজি কৰিশ্মা নাথ অসমীয়া ছোৱালী এগৰাকী ন প্ৰজন্মৰ পাঠিকা, তেওঁ আগবাঢ়ি আহিছে আৰু তেওঁক আপুনি আজি এই ক'লে ধৰপৰ ছটপট, ধৰপৰ ছটপট ভাইৰেল হৈ গ'ল। আপুনি 56 বছৰ নাম কৰি ভাইৰেল হ'ব নোৱাৰিলে, খুব দুখ লাগিল, খুব দুখ লাগিল। অসমৰ প্ৰতিজন ব্যক্তিয়ে এই ভিডিঅ'টো চালে খুব মৰ্মাহিত হ'ব, দুখ পাব, কাৰণ এগৰাকী ন পাঠিকাক আপুনি দিলে এনেকুৱা ধৰণৰ অভিশাপ। আৰু আগলৈকে দেখুৱাইছোঁ আপোনালোকক, আহক তেন্তে। তাতো নহয়, তেওঁ নাগাৰাত বৰ্তমান নৱে জনা হোৱা নাই, তেওঁ কেনেকৈ জনাতা মানে সেই জনপ্ৰিয়তা লাভ কৰিব? তেওঁ নাগাৰাত জন্ম নাজানে, নাগাৰাত কথা নাজানে। হয় ডাঙৰীয়া, কৰিশ্মা নাথে নাগাৰাৰ ন জনা হোৱা নাই, নামৰ একোৱেই জনা হোৱা নাই, কাৰণ তেওঁ এজন শিষ্য। কিন্তু আপুনিতো এজন গুৰু, বা আপোনালোকৰ নাগাৰা নাম সংঘৰ যিকেইজন বিষয়ববীয়া তেখেতসকলতো একো একোজন গুৰু, আপোনালোকৰে একোজন সদস্য আছিল বা এগৰাকী সদস্য আছিলে সেই কৰিশ্মা নাথ। কিন্তু সেই কৰিশ্মা নাথক আপোনালোকে ভুলটো আঙুলিয়াই নিদি বা আপোনালোকে ভালদৰে শিকাবলৈ চেষ্টা নকৰি আপোনালোকে এইবিলাক মানে কিয় গাব ধৰিলে? অসমীয়া সমাজৰ এগৰাকী ন প্ৰজন্ম উঠি আহিছে, উঠি আহিবলৈ দিয়ক, আপোনালোকে আগুৱাই নিয়ক, অশুদ্ধ পথত গৈছে, ভুল পথত গৈছে, শুদ্ধ পথত নিবলৈ চেষ্টা কৰক, কাৰণ শিক্ষাৰ কোনো অন্ত নাই। লাৰ্ণিং পিৰিয়ড হেজ নট এনি বাউণ্ড টিল দ্য এণ্ড অফ দ্য লাইফ, আমি পাইছিলোঁ, কাৰণ শিক্ষা জীৱনলৈকে শেষ নহয়। আৰু শিকিবলৈ হ'লে এজন সৰু ল'ৰা ছোৱালীৰ পৰা শিকিব পাৰি আৰু ডাঙৰ মানুহৰ পৰাও শিকিব পাৰি। আৰু শিক্ষা গ্ৰহণৰ কাৰণে সুদূৰ চিন্তাসলৈকেও যাবলৈ কৈছে, কাৰণ শিক্ষাই হ'ল আমাৰ মানুহৰ মেৰুদণ্ডস্বৰূপ। গতিকে আপোনালোকে ইমান শিক্ষিত, ইমান জ্ঞানী গুণী ব্যক্তি, ইমান ভাইৰেলেবল বা ভাইৰেল ব্যক্তি অসমৰ ইমূৰৰ পৰা সিমূৰ লোকসকলে হৃদয়ত জিমি গৈছে, সেই ব্যক্তি একোজনে যদি এনেকুৱা আপোনালোকে ষ্টেটমেণ্ট দিয়ে, এনেকুৱা কথা কয় সংবাদ মাধ্যমৰ আগত, আজিৰ ন প্ৰজন্মৰ মনত ভাল লাগিব জানো? আজিৰ ন প্ৰজন্মৰ অন্তৰত আপোনালোকে সোমোৱাব পাৰিব জানো? হয় ডাঙৰীয়াসকল, এইবাৰ মই মোৰ অৰ্ধাঙ্গিনী, কাৰণ আপোনালোকে জানে মোৰ অৰ্ধাঙ্গিনী এজনী অসমীয়া ছোৱালী, সেই অৰ্ধাঙ্গিনীক আজি ৰামচৰণ ভৰালী ডাঙৰীৰ বিষয়ে অলপ সুধিবলৈ চেষ্টা কৰিম, কাৰণ মোতকৈ হয়তো তেওঁ অলপ বেছিকৈ জানিব পাৰে। আহকচোন তেওঁৰ লগত অলপ মিলাই দিওঁ। অ মানুহজনী, অ ক'ত তুমি?
যদি তেখেতে অভিহাপ দিছে সেইটো তেখেতে ভুল কৰিছে কাৰণ তেখেতে এজন জ্যেষ্ঠ ব্যক্তি হিচাপে আমি তেখেতক সন্মান কৰোঁ গোটেই অসমবাসীয়ে সন্মান কৰে আৰু সেই সন্মানটো তেখেতে ৰখাটো উচিত আছিল যদি ৰাখিব নোৱাৰিলে তো তেখেতৰ ভুল কাৰণ উঠি অহা যুৱতী এজনী তেখেতক আগবাঢ়ি যোৱাত সহায়হে কৰিব লাগে কিন্তু সহায় নকৰি যদি অভিহাপ দিছে সেইটো বিৰাট ডাঙৰ ভুল কৰিছে ৰামচৰণ ভৰালী আৰু আমি জনা নাছিলোঁ ৰামচৰণ ভৰালী যে মনটো ইমান ঠেক আছিল কাৰণ বহুত কষ্ট কৰি আমি চাব গৈছিলোঁ বা আমাৰ দেউতাহঁতো চাব গৈছিল ৰামচৰণ ভৰালী বুলি ক'লে পাগল ছাপন্ন বছৰ গালে কাৰণ তেখেতে হয়তো আজি কৈছে যে ছাপন্ন বছৰ গাই ভাইৰেল হ'ব নোৱাৰিলে কিন্তু তেখেতে এটা সময়ত মানুহৰ মুখে মুখে ভাইৰেল হৈছিল কিন্তু আজি ছ'চিয়েল মিডিয়া ওলাইছে কাৰণ ছ'চিয়েল মিডিয়াত কৰিছে ভাইৰেল হৈছে ঠিক আছে ধন্যবাদ জনালো আর নাগিনী হিসাবে তোমাক আর এজন অন্য কথা নতুন প্রজন্মের কথা এনেক বেংক পাতি বাজই তুই তার বহু সমালোচনা হয় এইটো কইব নালাগে কোনে হলে হাক নিদিয়ে এই আসক দর্শক আপনাকে শুনিলে নহয় আর অন্য নবপ্রজন্মর পাঠকে কিন্তু এনেকুয়া ধরনের নাম গায় করিশ্মাতকৈ আৰু বেছিকৈ মানে এই কৰে কিন্তু তেওঁক কোনো বাধা নিদিয়ে হাক নিদিয়ে কাৰণ কিয়জনে তেওঁ ভাইৰেল হোৱা নাই কিন্তু করিশ্মানাত আজি আপোনাৰ লোকৰ বা আমাৰ আশীৰ্বাদত বা আমাৰ ছাপৰ্টত আজি ছ'চিয়েল মিডিয়া মানে সামাজিক মাধ্যমত আজি এটা স্থান পাইছে ভাইৰেল হৈছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ভেদাইলতাৰ নিচিনা বিয়পি পৰিছে আৰু গোটেই ভাৰতবৰ্ষতে অসমীয়া সমাজৰ মাজত জাগ্ৰত হৈ গৈছে অকল অসমীয়াই নহয় অনা অসমীয়া মানুহেও কিন্তু বহুতে করিশ্মানাথৰ ভিডিঅ' চাইছে সেই ভাইৰেল হোৱাৰ কাৰণে আজি কি এখেতসকলৰ মানে অন্তৰত আঘাত লাগিছে নেকি যে ইমান বছৰ নাম গাই আমাৰ সমাজৰ পৰা ইমান মানে ছাপৰ্ট নাপালোঁ এইটো ভুল কাৰণ আপোনালোকে ছাপৰ্ট পাইছিলে সেই সময়ত সামাজিক মাধ্যম নাছিলে ইমান জাগ্ৰত সেইকাৰণে আপোনালোকে ইমান মানে এই হোৱা নাছিল প্ৰিণ্ট মিডিয়া য'তে ওলাইছিলে মানুহৰ কাণে কাণে শুনিছিলে মানুহে ভিডিঅ' চাইছিলে আৰু চৰি আপোনালোকৰ ইয়াৰ নাম চাইছিলে এনেকৈ জনপ্ৰিয়তা কৰিছিলে কিন্তু বাকীবিলাকক বাধা নকৰি আজি কৰিশ্মাক বাধা ক'লে তাৰ উদ্দেশ্য এটাই নহয়নে কাৰণ কৰিশ্মা ভাইৰেল হ'ল উচ্চ শিখৰত যাবলৈ গৈ আছে ৰাইজৰ সহায় সহযোগিতাত সেইকাৰণে চাগে আপোনালোকে আজি ইমান উঠি পৰি লাগিছে কৰিশ্মাৰ পিছত সেইকাৰণে আমাৰ অসমৰ বাহিৰৰ কিছুমান ব্যক্তিয়ে অনা অসমীয়া মানুহে আমাৰ অসমীয়া মানুহৰ কিছুমান মানুহক সকলোকে নহয় দিয়ক কিছুমান শ্ৰেণীৰ মানুহক বা কিছুমান মানুহক কি কয় জানে কেঁকৰা কেঁকৰাৰ স্বভাৱ কেঁকৰাৰ বৈশিষ্ট্য থকা বুলি কাৰণ কিয়জনে কেঁকৰা এটা বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যটো কি জানে এটা বাকেট বা এখন এটা পাত্ৰত যদি আমি কেঁকৰা এটা কাপোৰ ঢাকি কিনেও বা কিবা ঢাকি কিনে থৈ কিনে যদি আমি বহুত দূৰ ঘূৰি আহিও চাওঁ সেই কেঁকৰাটো কিন্তু নাথাকে বা নেপাওঁ কাৰণ এটা সময়ত সেই কাপোৰখন বা সেই ঢাকনিখন গুচাই হ'লেও ওলাই যাবলৈ প্ৰচেষ্টা কৰি ওলাই গুচি যায় যাব নোৱাৰে কিন্তু সেই বাকেট এটাত বা সেই বাল্টি এটাত বা সেই পাত্ৰ এখনত যদি আমি বহুতকেইটা কেঁকৰা যদি থৈ দিওঁ থৈ কিনে যদি তাত কিন্তু ঢাকনি নালাগে দিয়ক আমি যদি এনেই ঘূৰি ফুৰি আহোঁ কিন্তু এটা কেঁকৰাও হিচাপৰ পৰা বাহিৰ নহয় কিয় জানে এটা কেঁকৰা যদি ওলাব খোজে আনটো কেঁকৰা তলৰ ফালৰ পৰা টানি থাকিব আমাৰ নাগাৰা নামত ঠিক তেনেকুৱা হ'বলৈ গৈ আছে নেকি আজি কাৰণ তেখেতে নিজে ক'লে যে আৰু অন্য ব্যক্তিয়ে এনেকুৱাকৈ
নাম প্ৰদৰ্শন কৰে কিন্তু সেই ব্যক্তিসকলক আপোনালোকে আজি উঠি পৰি পিছত নালাগে শুদৰাই মানে শুদ্ধ পথত নিবলৈ চেষ্টা নকৰে আপোনালোকে কি কৰিছে কেৱল কৰিশ্মা নাথ কেৱল কৰিশ্মা নাথৰ পিছত পৰিছে আৰু ইউটিউবাৰসকল দায়ী বুলি কৈছে দিয়ক এজনে আপোনালোকৰ নাগাৰানাম সংঘৰে এগৰাকীয়ে কৈছে ইউটিউবাৰসকল দায়ী আজি কৰিশ্মা নাথ ভাইৰেল হোৱাৰ আৰু এনেকুৱা বজায় যে আমাৰ নিজা স্বাৰ্থ মানে মুনাফাৰ কাৰণে বজাব বুলি কৈছে এইটো কিন্তু ভুল কথা কাৰণ আমি জগা নাই ইউটিউবাৰসকল যদি আমি ইউটিউবাৰসকল জাগো নহয় আপোনালোকৰ কি যে হ'ব আৰু নকওঁ কিন্তু নাগাৰানামক আমি সন্মান দিওঁ নাগাৰানাম সংঘক আমি সন্মান দিওঁ সেয়েহে কৈছোঁ আপোনালোকে নিজৰ ভুলটো আঙুলিয়াই লওক নিজৰ ভুল শুদ্ধ কৰি আনৰ ভুল বিচাৰক কাৰণ অসমীয়াত এষাৰ কথা আছে নহয় যে নিজৰ দোষ লুকাই আনৰ দোষ বিচাৰে সেইজনে হ'ল আমাৰ অন্ধ গতিকে আমি চকু থাকি অন্ধ হ'ব নালাগে বিবেকক প্ৰশ্ন কৰক কোন শুদ্ধ কোন অশুদ্ধ যদি কৰিশ্মা নাথ ভুল হৈছে অশুদ্ধ হয় আপোনালোকে শুদ্ধ পথত আনক না আজি কৰিশ্মা নাথক কিন্তু আপোনালোকে যিমানে পিছা কৰিছে সিমানে কিন্তু কৰিশ্মা নাথ ভাইৰেল হৈ গৈ আছে কৰিশ্মা নাথ আজি ভাইৰেল হোৱাৰ প্ৰথম আৰু কাহিনীটোৱে হ'ল কিন্তু আজি নাগাৰানাম সংঘ নাগাৰানাম সংঘই যিমানেই সমালোচনা কৰিছে সিমানেই কৰিশ্মা নাথ কিন্তু ভাইৰেল হৈ গৈ আছে তেন্তে আহক আগলৈকে তেখেতৰ আৰু কিছু কথা শুনক যোনে যিমান নামে সিমান ভিজিব যোনে যিমান উঠিব পৰিব তাৰ এইটো লক্ষ্য নাযায় হয় হয় ডাঙৰীয়া 100% শুদ্ধ 100% শুদ্ধ এইটো মই স্বীকাৰ কৰিছোঁ কাৰণ যিয়ে যিমান নামিব সিমান ভিজিব কোনোবা জুই খালে এঙাৰে হাগিবই লাগিব এইটো স্বাভাৱিক কথা এইটো নেচাৰেল কথা আৰু যিমান উঠিব সিমান নামিব লাগিব সেইটো সত্য কথা কাৰণ এখন হাৱাই জাহাজ মানে এৰোপ্লেন এখন যদি আজি ভাৰতৰ পৰা যদি সুদূৰ আমেৰিকালৈ যায় আৰম্ভণি কিন্তু সেই এয়াৰপৰ্টতে হ'ব আৰু সেই এয়াৰপৰ্টটো গ'ল গ্ৰাণ্ড ফ্লৰত আৰু ইমান উচ্চ শিখৰে ইমান হাজাৰ মিটাৰৰ ওপৰে উৰি যাব আমেৰিকালৈ কিন্তু যেতিয়া ডেষ্টিনেশ্যন লক্ষ্যস্থানহে হ'ব নামিবলৈ হ'ব তেতিয়া কিন্তু সি আকৌ গ্ৰাণ্ড ফ্লৰত আহিব এইটো স্বাভাৱিক কথা এইটো বুজি পাইছোঁ কোনো টেনশ্যন নাই এইটো আমাৰ সদায় দৈনন্দিকভাৱে মানে ঘটি থকা কথা কিন্তু হয় ভিজিছে সেইসকল ভিজিছে যিসকলে আনক সমালোচনা কৰি আনক মানে দোষ বিচাৰি নিজৰ দোষটো লুকুৱাই ৰাখিছে তেওঁলোকে কিন্তু ভিজিব 100% আৰু ভিজি আছে আৰু তেওঁলোকে পৰিব সেই গছত উঠি আছে কিন্তু লক্ষ্যস্থান নাপাওঁতে মানে পিছলি ওলাই পৰে সেইসকল ব্যক্তি যিসকলে আনক মানে দোষ বিচাৰে আনক দেখিব নোৱাৰে হয়নে নহয় মোৰ অন্তৰৰ কথা কৈছোঁ আপোনালোকে কমেণ্ট কৰি জনাব আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট কৰাৰ ওপৰত শ্বেয়াৰ কৰিব আৰু পাৰিলে ভিডিঅ'টো যদি চাই ভাল লাগিছে মোৰ চেনেলটো একেলগে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অল কৰি কৰিব থৈ দিব যাতে আগলৈকে যিকোনো ভিডিঅ' এৰি দিয়াৰ লগে লগে পোনপ্ৰথমে আপোনাৰ মোবাইললৈকে গৈ পায় আৰু আপোনালোকে ভিডিঅ'টো উপভোগ কৰিবলৈ পায় আহক তেন্তে অকণমান আৰু তেখেতৰ বাণী শুনাই দিওঁ আৰু তেখেতৰ যদি নাম শুনিবলৈ মন যায় আপোনালোকৰ আপোনালোকে কমেণ্ট কৰি জনাব তেখেতৰ নাম মানে ভৰালী ডাঙৰীয়াৰ নামো আপোনালোকক শুনাবলৈ চেষ্টা কৰিম আৰু ইমান ধুনীয়া প্ৰদৰ্শন কৰিছিল এটা সময়ত আৰু ইমান ধুনীয়া নাম গাইছিল সঁচাকৈ আপ্লুত হৈ যাব আপোনালোকে হয়তো আজি ছ'চিয়েল মিডিয়াৰ জৰিয়তে কৰিশ্মা নাথক আপোনালোকে ছাপৰ্ট যিখিনি কৰিছে তাতকৈ ডাবল ছাপৰ্ট কৰিব এইটো মোৰ বিশ্বাস ৰামচৰণ ভৰালী পাত ডাঙৰীয়া এগৰাকী সন্মানীয় ব্যক্তি আমি আজিও সন্মান কৰোঁ আমাৰ হৃদয়ত স্থান আছে আৰু ওচৰৰ বুলি নহয় অসমৰ এজন খ্যাতনামা নাগাৰানাম শিল্পী হিচাপে আৰু নাগাৰানামৰ উপদেষ্টা হিচাপে তেখেতক আজিও চেলুট জনাওঁ আৰু আপুনি আপোনাৰ স্থানত থাকক অশুদ্ধ পথত যোৱাসকলক অশুদ্ধ পথত আনিবলৈ চেষ্টা কৰক সেই কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি কৰিলোঁ জয় আহোম ধন্যবাদ যেতিয়া মানুহবিলাক মৰিবৰ সময় হয় বেছিকৈ চৰবত থটফট চটফট কৰে আৰু তাৰপিছতে মৰে ঠিক তেনেদৰে নাগাৰানামৰ পাঠক নতুন প্ৰজন্মৰ পাঠকবিলাকো কিছুমান পাঠকে এই জনপ্ৰিয়তা লাভৰ কাৰণে যোনে যি পেটাকৈ কৰিব দিছে কিন্তু এইবিলাক ধ্বংসৰ প্ৰতীক ধ্বংসৰ কথা